এইজন মহৰালী গোৱালপাৰাৰ লক্ষীপুৰত এই মহৰালীয়ে মিয়া সংগ্ৰহালয় স্থাপন কৰিছিল। পৰৱৰ্তী সময়ত জিহাদী সংগঠনৰ সৈতে সম্পৰ্ক থকাৰ অভিযোগত মহৰালীক নলবাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল। এতিয়া এই মহৰালীক নেলছন মেণ্ডেলাৰ সৈতে তুলনা কৰিছে শ্ৰীমান আলী। শ্ৰীমান আলী সেইজনে ব্যক্তি যিজনে প্ৰথমে মিয়া মিউজিয়ামৰ প্ৰস্তাৱ আগবঢ়াইছিল। শ্ৰীমানৰ মিয়া মিউজিয়াম নহ'ল, কিন্তু মহৰালীয়ে মিয়া মিউজিয়াম স্থাপন কৰিলে। লগে লগে মিয়া মিউজিয়ামৰ সৃষ্টা মহৰালীক নেলছন মেণ্ডেলাৰ সৈতে তুলনা কৰি দিলে কংগ্ৰেছৰ নিলম্বিত বিধায়কজনে। মহৰালী মিয়া জনগোষ্ঠীৰ বাবে নেলছন মেণ্ডেলা, এদিন অসমৰ মিয়াই স্বীকৃতি দিব মহৰালী। মিয়া মিউজিয়াম স্থাপন কৰা মহৰালীক লৈ গৌৰৱান্বিত শ্ৰীমান আলী। মহৰালী আৰু বাটেন যিসকলে আজি গ্ৰেপ্তাৰ হৈ আছে তেওঁলোককো মই কৈছোঁ, ভাই ভয় নাখাবা, নিগ্ৰোসকল তেওঁলোকৰ মুক্তিৰ দাবীত প্ৰায় 400 বছৰীয়া আন্দোলনত বহুত ত্যাগ স্বীকাৰ কৰিছিলে। নেলছন মেণ্ডেলা 27 বছৰ জেলত আছিলে। মিয়া জনগোষ্ঠীৰ অভ্যুত্থানত তোমালোকে ভুলে শুদ্ধই যিয়ে কৰা এটা ভাল পদক্ষেপ লৈছিলা, আৰু চৰকাৰে যি তোমালোকৰ বিৰুদ্ধে ষ্টেপ লৈছে তোমালোকে ধৈৰ্য ধৰা, সূৰ্য এদিন উদয় হ'বই। নেলছন মেণ্ডেলাৰ সৈতে মহৰালীক তুলনা কৰি যেতিয়া শ্ৰীমানে গুৱাহাটীত বক্তব্য ৰাখিছিল, সেই সময়ত দেউৰী স্বায়ত্ব পৰিষদৰ নিৰ্বাচনত ব্যস্ত আছিল পীযুষ হাজৰিকা। পীযুষ হাজৰিকা সেই সময়ত আছিল বিপুৰীয়াত। মহৰালী নেলছন মেণ্ডেলা হ'ব পাৰিবনে? মহৰক নেলছন মেণ্ডেলাৰ সৈতে তুলনা কৰিব পাৰিনে? কি কয় মন্ত্ৰী পীযুষ হাজৰিকাই? ক'ত নেলছন মেণ্ডেলা আৰু ক'ত এই কেইজনমান অসমীয়া জাতিক অপমান কৰা ব্যক্তি, যোনে চৰকাৰী চাকৰি কৰে, ছাছপেণ্ড হৈ থাকে, আৰু ইন্দিৰা আৱাস যোজনা আৰু এতিয়া বৰ্তমানৰ ক্ষমা কৰিব প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰো লয় আৰু তাত তথাগতিত মিয়া মিউজিয়াম কৰে অসমীয়াৰ সম্পদ চুৰ কৰি, অসমীয়াৰ সম্পদ চুৰ কৰি। গতিকে এই ব্যক্তিকেইজনক শ্ৰীমান আলীয়ে কয় যে এওঁলোক নেলছন মেণ্ডেলাৰ দৰে। আকৌ কৈছোঁ, নেলছন মেণ্ডেলা ক'ত এই কথাটো শ্ৰীমান আলীয়ে অলপ বুজি চাওক, আৰু এনেকুৱাকৈ কথা নক'বলৈ, স্পৰ্ধা নকৰিবলৈ, অসমীয়া জাতিক অপমান নকৰিবলৈ পুনৰ সকীয়াই দিছোঁ। মেণ্ডেলাই কৃষ্ণাংগৰ বাবে যুঁজি শ্বেতাংগৰ পৰা ক্ষমতা কাঢ়ি আনিছিল। বাংলাদেশৰ পৰা অসমলৈ অহা মিয়াই অসমীয়াৰ ক্ষমতা কাঢ়িব বিচাৰিছে নেকি? মেণ্ডেলাৰ লগত মহৰালীক তুলনা কৰাৰ কাৰণ কি? ব্যাখ্যা আগবঢ়ালে পীযুষ হাজৰিকাই। শ্ৰীমান আলীয়ে এনেকৈ ক'ব খোজে নেকি যে অসমীয়া জাতিৰ পৰা, অসমীয়া মানুহৰ পৰা পৰিত্ৰাণ, মুক্তি এই ব্যক্তিকেইজনৰ যোগেদি কৰিব, যেনেকৈ নেলছন মেণ্ডেলাই আফ্ৰিকাত বা দক্ষিণ আফ্ৰিকাত যিসকল ব্যক্তি, যিসকল ব্লেক বুলি কোৱা হয়, যিসকল কলা বুলি কোৱা হয়, তেওঁলোকৰ উদ্ধাৰৰ কাৰণে, তেওঁলোকৰ শাসন পুনৰুদ্ধাৰৰ কাৰণে আন্দোলন কৰিছিল। গতিকে যুক্তিটো মই কি দিছে মই ক'ব খোজা নাই। মই এনেকৈ ক'ব খুজিছোঁ, যেনেকৈ বিদেশী বিদেশী ব্যক্তিৰ পৰা ছাউথ আফ্ৰিকাত, দক্ষিণ আফ্ৰিকাত বিদেশীৰ প্ৰজনন হ'ল, বগাসকলে তাত গৈ শাসনযন্ত্ৰ লাভ কৰিলে বা কাঢ়ি ল'লে, কলা ব্যক্তিসকলৰ পৰা শাসনযন্ত্ৰটো কাঢ়ি ল'লে, তাৰ বিৰুদ্ধে সংগ্ৰাম কৰিলে নেলছন মেণ্ডেলাই। মিয়া মিউজিয়াম স্থাপনত উৎফুল্লিত হৈ পৰিছে শ্ৰীমান আলী, সেয়েহে শ্ৰীমান আলী আৰু অধিক বক্তব্য আগবঢ়াইছে। গণৰাজ্য দিৱসৰ অসমৰ প্ৰতীক চিহ্ন হিচাপে মিয়া জনগোষ্ঠীক ব্যৱহাৰ কৰক। বিধানসভাত মিয়া জনগোষ্ঠীৰ বাবে ছবি অংকন কৰক। এখোপ চৰাই এই মন্তব্য আগবঢ়ালে শ্ৰীমান আলীয়ে। যদিহে তেওঁলোকে মানি লৈছে, স্বীকৃতি দিব লাগিব যে হয় তোমালোক অসমীয়া। আৰু সেই স্বীকৃতি কেনেকৈ আহিব? 15 আগষ্টত যিটো টেবলি ওলায়, তাত চাহ জনগোষ্ঠী থাকে, মিচিঙৰ থাকে, মটকৰ থাকে, বিভিন্ন জনগোষ্ঠী থাকে, 1/3 মানুহৰ এপদ সামগ্ৰী নাথাকে, থাকিব লাগিব তাত। এছেম্বলিৰ এই ৰাস্তাটোত চাওক, আমাৰ নতুন অধ্যক্ষ মহোদয়ে বিভিন্ন জাতি জনগোষ্ঠীৰ বিভিন্ন চিত্ৰাংকন কৰিছে, সংস্কৃতি। 1/3 মানুহৰ এটা ছবি কিয় নাই? কলাক্ষেত্ৰ অসমীয়া মানুহৰ সংস্কৃতিৰ ৰক্ষণাবেক্ষণৰ কাৰণে স্থাপন কৰা হৈছে। চৰকাৰে নিৰ্ধাৰণ কৰক যে হয় এই 1/3 মানুহৰ অমুকটো কৃষ্টি বা সংস্কৃতি বা সম্পদ আমি ৰাখিম, অনলি ওৱান।
লোকসভাৰ নিৰ্বাচনত শ্বেৰমান আলী এবাৰ AIDFৰ প্ৰাৰ্থী হ'ব বৰপেটাৰ পৰা। শ্বেৰমানক মিয়াৰ ভোট লাগে, সেয়েহে আৰম্ভ কৰিছে শ্বেৰমানে মিয়াৰ ৰাজনীতি। ব্যুৰো ৰিপৰ্ট, DY365।